Hello everyone, welcome back to my channel. So GK series of another video lo aisu aji bolok video to arambho koru. Prothom question ase, which is the largest UT of India? Mane amar bharator hokolotকৈ ডাঙৰ UT কোনখন? সেইখন হল লাদাখ. 2 নম্বৰ question ase, water day is celebrated on which day? Water day কোন দিনা পালন কৰা হয় কোনটো দিনত? সেইটো হল 22 মাৰ্চ. 3 নম্বৰ question ase, which is the smallest district of India? আমাৰ ইন্ডিয়াৰ সকলোতকৈ সৰু জিলাখনৰ নাম কি? আৰু ক'ত অৱস্থিত আছে মই হেটো দি দিছো. সেইখন হল মাহি আৰু ক'ত আছে সেইখন আছে পুডুচেৰীত. 4 নম্বৰ question, which is the largest district of India? তাতে সৰু সুধিছিল, ইয়াতে ডাঙৰ সুধিছে. আমাৰ ইন্ডিয়াৰ সকলোতকৈ ডাঙৰ জিলাখনৰ নাম কি আৰু ক'ত আছে মই হেটো দি দিছো ইয়াত. এই জিলাখন হল কাট্চ আৰু এইখন আছে গুজৰাটত. 5 নম্বৰ question, coast of Kerala is called as? আমাৰ যোনখন কেৰালা ৰাজ্য হয় সেইখন ৰাজ্যই সাগৰৰ লগত বাউন্ডাৰী শেয়াৰ কৰে আপোনালোকে সকলোৱে জানেই. সো সেই বাউন্ডাৰীটো কি নামেৰে জনা যায় হেতুক জনা যায় মালাবাৰ কোষ্ট নামেৰে. 6 নম্বৰ question আছে, who is known as the Luit Kaur of Assam? Luit Kaur বুলি কাক জনা যায় অসমৰ কাক Luit Kaur বুলি জনা যায়? তেখেত হল ৰুদ্ৰ বৰুৱা. 7 নম্বৰ question আছে, who was the founder of CHUTIA kingdom? CHUTIA সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? তেখেত আছিল বীৰপাল. 8 নম্বৰ question আছে, who wrote the play নিমাতী কন্যা? নিমাতী কন্যা নাটকখন কোনে লিখিছিল? সেইখন লিখিছিল জ্যোতিপ্ৰসাদ আগৰৱালা. 9 নম্বৰ question আছে, who gave the title ৰসৰাজ to লক্ষ্মীনাথ বেজবৰুৱা? লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধিটো কোনে দিছিল? সেইজন ব্যক্তি আছিল নগেন্দ্ৰ নাৰায়ণ চৌধুৰী. 10 নম্বৰ question আছে, which Assamese writer is also known as বকুল বনৰ কবি? বকুল বনৰ কবি বুলি আমাৰ অসমৰ কোনজন কবিক জনা যায়? তেখেত হল আনন্দ চন্দ্ৰ বৰুৱা. 11 নম্বৰ question আছে, who was the second king of Ahom kingdom? আহোম সাম্ৰাজ্যৰ দ্বিতীয়জন ৰজা কোন আছিল? তেখেত আছিল চুতীওফা. 12 নম্বৰ question আছে, who is known as Iron Lady of India? Iron Lady বুলি কাক জনা যায় আমাৰ ভাৰতৰ? তেখেত হল ইন্দিৰা গান্ধী. 13 নম্বৰ question আছে, যন্তৰ মন্তৰ was built by? যন্তৰ মন্তৰ কোনে সাজিছিল কোনে বনাইছিল? আৰু এই তেখেত আছিল মহাৰাজা জয় সিং. 14 নম্বৰ question, কোনাৰ্ক সান টেম্পল was built by? কোনাৰ্কৰ যিটো সান টেম্পল আছে সেইটো কোনে মানে কোন ৰজাৰ দিনত কোনে বনাইছিল আৰু সেইটো বনাইছিল নৰসিংহা বৰ্মন 1 মানে প্ৰথম নৰসিংহা বৰ্মন প্ৰথমে বনাইছিল. 15 নম্বৰ question, who was the first education minister of India? আমাৰ ভাৰতৰ সৰ্বপ্ৰথম মানে সকলোতকৈ প্ৰথম এডুকেশ্যন মিনিষ্টাৰ কোন আছিল? তেখেত আছিল মৌলানা আবুল কালাম আজাদ. 16 নম্বৰ question আছে, which was the longest road tunnel of India? আমাৰ ভাৰতৰ সকলোতকৈ দীঘল road tunnelটো নাম কি? সেইটো হল চামা road tunnel আৰু এইটো আছে জম্মুত আৰু ইয়াৰ দৈৰ্ঘ্য দি দিব পাৰে 9.34 কিলোমিটাৰ. সো মনত ৰাখিব এই টানেলটোৰ নাম হল চামা road tunnel, এইটো আছে জম্মুত আৰু দৈৰ্ঘ্যটো 9.34 কিলোমিটাৰ. 17 নম্বৰ question, আলিগড় মুছলিম ইউনিভাৰ্চিটি in 1875 was established by? 1875 চনত গঠিত হোৱা আলিগড় মুছলিম ইউনিভাৰ্চিটি কোনে এষ্টাব্লিছ কৰিছিল? তেখেত আছিল সৈয়দ আহমদ খান. 18 নম্বৰ question আছে, in which country the Gobi desert is located? কোনখন কাউন্ট্ৰিত গোবি মৰুভূমি অৱস্থিত? সেই কাউন্ট্ৰিখন হল মংগোলিয়া. 18 নম্বৰ question আছে, UAPL law active from which year? বৰ্তমান এটা বহুত চৰ্চিত এটা নাম হয় UAPA আইন. সকলে শুনি আছে নিউজ পেপাৰ বা কাৰেন্ট এফেয়াৰ্ছৰ লগত যোনে ৰিলেটেড মানে টাচত আছে আৰু সো এইটো মানে বহুত চৰ্চাত আছে আৰু UAPA. সো এইটো আইন যিখন আইন হয় UAPA এখন এক্টিভ হৈছিল 1967 চনৰ পৰা. 20 নম্বৰ question আছে, which river is called as the দক্ষিণ গংগা? দক্ষিণ গংগা বুলি কোনখন নদীক জনা যায়? সেইখন নদী হল গোদাবৰী. আজি এই 20টা ইম্পৰ্টেন্ট কোৱেশ্চন আপোনালোকৰ লগত আলোচনা কৰিলো. অহা 2 দিনত আৰু ভিডিও দিম, আপোনালোকে অলপ টাচত থাকিব আৰু চেনেলটোৰ প্ৰতি অলপ সহাৰি জনাব নতুনকৈ খুলিছো যেতিয়া. ঠিক আছে, থ্যাংক ইউ.